নমস্কাৰ বন্ধুসকল মই ডক্টৰ এম শৰ্মা আজি আমাৰ ভিডিঅ'টো আপোনালোকে চাব যে পেশেন্ট চৰাইদেউ পৰা আহিছে একেতৰ আজি ফাৰ্ষ্ট ডে আমি কনসালটেশনটো কৰোঁ প্ৰথম একেতৰ নামটো সুধো আপোনাৰ নাম কি নমস্কাৰ মোৰ নাম শ্ৰীমতী মাসুম গগৈ হয় আপোনাৰ বয়স কিমান 30 বছৰ 30 হয় কি হৈছে আপোনাৰ মোৰ প্ৰায় 3 বছৰ মান হ'ল তাৰ আগৰ পৰা অলপ বেক পেইন হৈ আছিল প্ৰথম বাচ্চা সিজাৰিনৰ পাছতে বেক পেইন হৈ আছে অলপমান ভাল পালো দেখালো ডিব্ৰুগড়ত তাৰ পৰা নেক্সট আকৌ যেতিয়া প্ৰেগনেন্ট হলো বাচ্চা জন্ম হোৱাৰ পাছত মানে কি এই পিঠিৰ এই বেক সাইডটো খুব বিষ আৰু কঁকালৰ জইন্টটো বিষ ভৰিটো ইয়াত লাগি ধৰে মানে লক লাগি ধৰে তলত বহিব নোৱাৰো বেছিকৈ কাম কৰিব নোৱাৰো কাম কৰিলে মানে বেছি হৈ যায় তেনেকুৱা পেইনটো মানে ইমানে বেছি হয় না মই একো কৰিব নোৱাৰো এনেকুৱা হয় তো লাষ্ট এতিয়া মানে 3 ইয়াৰ্সৰ পৰা আপোনাৰ প্ৰবলেম চলি আছে কিন্তু এতিয়া মানে লাষ্ট 1.5 বছৰৰ পৰা বেছি হৈছে বিষটো তো আপনি ক'বাত কনসাল্ট কৰিছে নে আগত দেখুৱাইছে আগতে মই ডিব্ৰুগড়ত দেখাইছিলো ডিব্ৰুগড়ত দেখালো সঞ্জীৱনী দেখাইছিলো তেনেকৈ ট্ৰিটমেন্ট লৈছিলো কিন্তু ইমান এটা ভাল পোৱা নাই মানে অলপ ভাল হয় আকৌ হয় বিষ থেৰাপি প্ৰায় 15 ডেজ ললো আচ্ছা তো তাৰ পৰা কিবা এক্সাৰসাইজ দিছিলে নেকি এক্সাৰসাইজ দিছিলে কিন্তু মোৰ এনেকুৱা হয় মই ঘৰৰ পৰা থেৰাপি ল'বলৈ যাওঁ দূৰ হয় বহুত দূৰ তাৰ পৰা আকৌ থেৰাপি লৈ যাওঁ মানে মোৰ মানে গোটেইখিনি শেষে আৰু আচ্ছা ডিসটেন্সটো বেছি হৈ যায় ডিসটেন্সটো বহুত বেছি সেইকাৰণে আহা যোৱাৰ কাৰণে বেছি দিগদাৰ হৈ যায় আচ্ছা তো 75 কিলোমিটাৰ মানে আহা যোৱা আৰু তাত মানে কি হয় 5 মিনিট মানহে থেৰাপি লোৱা হয় মানে 5 মিনিট মান দিয়ে কিন্তু অলপমান ভাল পাওঁ সেইটো মানে ইমান ইফেক্টিভ নহয় অলপ ভাল পাওঁ আকৌ মানে জাৰ্নি কৰাৰ লগে লগে মানে আকৌ ষ্টাৰ্ট হৈ যায় আৰু ঘৰ গৈ পাওঁগে মানে মই অৱসাৰো তেনেকুৱা হয় ঠিকে আছে আহো এসেস কৰোঁ যে কি প্ৰবলেম হৈ আছে আপোনাৰ স্পাইন কেনেকুৱা কি চেঞ্জেস আহিছে তাতে কৈ দিব আপুনি ডিঙি বিষায় না আপোনাৰ কেতিয়াবা বিষ হয় ইয়াত ধৰে বিষায় ষ্টিফনেছ আছে নেক কাৰ্ভটো আপোনাৰ সিধা হৈ গ'ল কাৰ্ভ থাকে এইটো ভিতৰৰ সাইডে থাকে কিন্তু এইটো বাহিৰ সাইডে ষ্ট্ৰেট হৈ গ'ল কাৰ্ভ আৰু খুব ভাৰ্টিব্ৰা আপোনাৰ প্ৰেছাৰ পাই আছে এইখিনি লেফট সাইডত কোন লেফট সাইডে শিফট হৈ আছে ইফালে আছে ইটো সাইডে আছে নেকি ৰাইট সাইড লেফট সাইডে আছে তো এইটো সার্ভাইকাল ভাৰ্টিব্ৰা আপোনাৰ C3 C4 কমন লেফট সাইডে শিফট হৈ আছে এইটো আপোনাৰ হাম্প ওলাই আছে আপোনাৰ একেবাৰে C শেপ হৈ গ'ল লোৱাৰ লাম্বাৰ পুৰা আপোনাৰ প্ৰবলেম আছে এইটো লৰ্ডোসিছ হৈ গ'ল বেছি ভিতৰ এন্ট্ৰিলি শিফট হৈ গ'ল বস্তুটো ভিতৰৰ সাইডে শিফট হৈ গ'ল এইটো আপোনাৰ শিফট হৈ গ'ল আমাৰ যোন পেলভিক বোন থাকে এনেকৈ আপোনাৰ ৰাইট সাইডে উঠি গ'ল লেফট সাইডেটো বহি গ'ল ঘূৰি গ'ল পেলভিক বোন এইটো আমি সেট কৰিব লাগিব ঘূৰি যোৱাৰ কাৰণে আপোনাৰ লেগ লেন্থটো অলপ শৰ্ট হৈ গ'ল এই লেফটটো আপোনাৰ শৰ্ট হৈ আছে ৰাইটটো দীঘল হৈ আছে তো এইটো কাৰেক্ট কৰিব লাগিব যেতিয়া আমি কাৰেকশ্যন কৰিম বাৰু বহি দিওঁ তো এইখিনি আমি এছেছমেণ্ট কৰিলোঁ আপোনাৰ এছেছমেণ্টত আমি পালোঁ যে তো যোনটো কাৰ্ভ আপোনাৰ নেচাৰেল কাৰ্ভ থাকে এইটো নাই এতিয়া সব আপোনাৰ সাৰ্ভাইকেলৰ কাৰ্ভটো সিধা হৈ গ'ল থৰেচিকটো বেণ্ড হৈ গ'ল আকৌ লাম্বাৰ কাৰ্ভটো বেছি সোমাই গ'ল এন্ট্ৰিলি শিফট হৈ গ'ল এইফালে আমাৰ হিপ বোন থাকে এইটোও আপোনাৰ ৰোটেট হৈ গ'ল তো এইখিনি সব কাৰেকশ্যন কৰি পেলাই তেতিয়াহে আপোনাৰ পুৰা ঠিক হ'ব যেতিয়ালৈকে এইটো কাৰেকশ্যন নহয় বাৰে বাৰে আপোনাৰ নাৰ্ভছত প্ৰেছাৰ দিয়ে গৈ আপোনাৰ মাছলটো বিষায় তো নেক্সট 5 দিন আমি ট্ৰিটমেণ্ট কৰিম তাৰপিছত আমি নিজৰ দৰ্শকক এই ৰিজাল্টটো কি পাম সেইটো দেখুৱাম বাৰু ঠিক আছে